কাৰণে ঘৰত বহি নাথাকি জলদি জলদি শ্বপিং কৰিবলৈ আহক ফেঞ্চিত আৰু 1000-2000 একদম পুৰা ফুল ধামাকা মানে একদম পুৰা শ্বপিং কৰি লৈ যাওক মাজলে লৈ আহিছো এটা নতুন ব্লগ আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পাব না সৰি সৰি একচুৱেলি ব্লগ নহয় আজি হৈছে এটা চেলেঞ্জিং ভিডিঅ আৰু সেইটো চেলেঞ্জিং ভিডিঅ হ'ব ফেঞ্চি বজাৰত আৰু মই লগত লৈছো ₹1000 আৰু সেই 1000ৰ ভিতৰত কিমান কিখিনি আহিব পাৰে কিমান কি কিনিব পাৰিম সেয়া সকলোখিনি দেখাম আপোনালোকক চ' তাৰ কাৰণে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব লাগিব আৰু মই এতিয়া একদম পুৰা ওলাই মেলি ৰেডি সেইফালে মাও একদম পুৰা ইয়া ওলাই মেলি ৰেডি তই কিবা কিবি হিচাপ নিকাচ কৰি আছে কি হিচাপ নিকাচ কৰিছা মা পইচা হিচাপ নিকাচ কৰিছে তেওঁ কিমান লৈ যাব মোক সুধিছে কিমানমান লৈ যাব বোলো লোৱা আৰু তোমাৰ নিজৰ সেইমতে আৰু কিমান কি আহিব তো চ' এতিয়া পৰা মানে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আপোনালোকে চাই গৈ থাকিব শেষলৈকে আৰু আমি উবেৰ বুক কৰিছোঁ অলপ পিছত আহি পাবহি ইমান বেছি গৰম হৈছে নাই এয়া চাওক মই কেনেকুৱা পুৰা ঘামি গৈছোঁ নহয় ভগৱান আৰু ফেঞ্চি যোৱাৰ পাছততো অৱস্থা আৰু বেছি বেয়া হ'ব বাৰু যি কি নহওক তেতিয়াহ'লে আজি এইটো ভিডিঅ' ষ্টাৰ্ট কৰোঁ আৰু আপোনালোকে চাই গৈ থাকক চ' গাইজ আমি উবেৰত উঠিলোঁ আৰু এতিয়া গৈছোঁ ফেঞ্চি আৰু তেনেকুৱা গৰম হৈছে নহয় মানে ইমান গৰম নাই কিন্তু কিবা এটা গুটিতে গৰম এটা লাগি আছে মানে অঁ বহুত দিন গুচি আছে আৰু কিবা কিনি দিব লাগিব ডিম দিনা খালে ফেঞ্চিতে এৰি থৈ গুচি যদি কিনি নিদিয়ে ফেঞ্চিতে এৰি থৈ গুচি কিবা কিনিবই লাগিব ডিম ডিম বুলি ক'ব নহয় ডিম আমি ফেঞ্চি আহি পালোহি গৰমত মুখৰ অৱস্থা বেয়া হৈ গৈছে ইমান গৰম নহয় তাৰপিছত মোৰ এতিয়া একদম এটা ইম্পৰ্টেণ্ট কাম আছে বাট এতিয়া যদি আপোনালোকক মই কামটোৰ কথা কওঁ ন আপোনালোকে হাঁহি হাঁহি পাব কামটো কথা কৰিলে নহয় কি কাম হয় কামটো কামটোৰ কথা কৰি নকওঁ কাৰণ মোৰ মানে ওপৰত কিবা কাম খুলি এযোৰ এপাত বেলেগ আছে আৰু এপাত বেলেগ আছে আৰু সেইটো বিচাৰি পেলাই এতিয়া আহিছোঁ মানে যাতে সকলো পাওঁ আৰু মানে এই পাততো বেলেগ পিন্ধি আছোঁ ওপৰত হা পিয়াৰ্চিং যে কৰা আছিলে এই পাততো বেলেগ আৰু এইফালেও বেলেগ চ' সেইটো বিচাৰি পেলাইয়ে মই এতিয়া যাওঁ আৰু যাতে পাওঁ তাৰপিছত সেইটো বিচাৰি লওঁ তাৰপিছত সেইটো বিচাৰি লওঁ বিচাৰি লোৱাৰ পাছত কৰিম আমি চেলেঞ্জিং ভিডিঅ'টো তাৰপিছত এতিয়া গৈ থাকোঁ আৰু আপোনালোকেও চাই গৈ থাকিব চ' গাইজ এছপি জুৱেলাৰ্ছত আহিলোঁ আৰু মই যে আপোনালোকক কৈছিলোঁ ইয়াতে মই এয়াৰফিনৰ মানে এপাত পিন্ধি আছিলোঁ আৰু এপাত কিবা অকণমান ডিফেক্ট হৈ আছিলে সেইকাৰণে আজি ইয়াতে আহিলোঁ আৰু এইটো মই ল'লোঁ এয়া আৰু মই এইটো ভাল হ'ব আৰু মই একদম দাঁতটো মানে মোৰ কাণত নোসোমাব এইটো একদম পাতলা চাই লৈছোঁ চ' এইটো সোমাই যাব এতিয়া ধুনীয়াকৈ আৰু ইয়াতে বহুত ধুনীয়া ধুনীয়া কালেকশ্যন কিমানৰ পৰা এনেই ষ্টাৰ্ট হয় এইবিলাক ইয়াৰিংছবিলাকৰ ইয়াৰিংছ হওক নেকলেছ হওক এনেকুৱাই এইটো ল'লোঁ পাই গ'লোঁ বস্তুটো কিমান বিচাৰিছোঁ প্ৰথমতে সেই ফ্ৰণ্টত গৈছিলোঁ আপোনালোকৰ এখন বিচাৰি পোৱা নাছিলোঁ তাৰপৰা তাতে সুধি সুধি আকৌ ইয়াতে আহিলোঁ চ' এতিয়া মই এয়াৰ জুৱেলাৰ্ছৰ অকণমান কিবা কিবি কালেকশ্যন দেখাম আপোনালোকক আৰু এইখিনি হৈছে পেণ্ডেণ্ট ছেট কিমান পৰা ষ্টাৰ্ট হয় ₹30,000 এই গোটেইখিনি চেম প্ৰাইচ এইটো মজা লাগিছে এইটো ছেটটো
30,000. So, jewelers are put as a man, jewelers can put as a details to a madam. Thank you, sugar spoil. Yes, So guys, as is the mood at the egg put a dangor, calm hole, maniki zomoni lagano, efale to beleg, e to beleg, aruita corot go plenty to try go marapino. Hobogan hobola geno and a cabaret mehi to lose mana hole to huma hole to egg no mehiloso, so the hokono moon huma bobane hekarne. It had a dangor cam hole baki a man road who is in my bab reva or my gold wine are to me mukini than I intel again. Main kam to ami sai lulu tar pisot itia next step on ahu itia sam aru ki ki lom ki ma hangati goru hise so tale goi thaku aru apnalokku dekham sai goi thigibo vlog tu so guys moi itia homam hi ya atm mot aru ma jiman kini loi hisilo hekini mor gutte kini khatam hoi gol karon kele mor etu punor etu earrings to kinote gutte khatam hoi dekila aru baki etokkao nai so he karone etu okoman ye google maro paisa tu tar pisot aru tar pisot hi ta slang video tu korim lahe dhire aru tumar ki ekdom muksu gorom uthise te omor bahut gorom ase tar pisot itia roin bohi na thako eta okoman bohi lolu mane hi upor bhitorot bahut bhir ase karone okoman bohi lolu tar pisot paisa tu uliam tar pisot uliai meli tar pisot aru hebla kon jam matlab bodor sujar korim ge gotani aru apnalokeo sai ko thako I go like a little. Dress to my fancy table like tape. 150k. 150 short skirt. Are you to hide your man? I have a skirt. Punches! Oh, it was a cookie size. So, my color is a man for 200. Long say, I'll lace it. Only 200 sleeveless frock. Blue color, blue color, yellow color, blue color, black, white, two. Only 200 jaldi ahok aru fancy. Shopping करो कहीं प्लानी है एकदम पूरा कम कम दामों से बहुत बहुत ज़्यादा कोई लोई जाओ ये तो लो में था ये तो
So guys, itia ekhon restaurant humaisu fancy bhitorote ase baro restaurant. Tar pisot etia ami apple set aru strawberry set order dilu khabole kibata khai lo mane ekdom goromot mane pura pia pia type lagi goise mane ekare ei duta khale mane kon man hanti lebo. So ya khai lo. So guys, ami ekhon restaurant humai plani strawberry khalo aru strawberry khawar pasot ek ba hanti lagise no Just the kennel, please. Limited lip line and nail polish. Sab saman 10 rupaye 10 rupaye. Jo bhi lega sab 10 10 rupaye. Ha jo. So ebilak sob 10 rupaye hoy aru moi bisari asu kitu long. Ebilak laksar ebilak sob 10 taka. Mai loi loi gibe di. I will try it. Guys, bazaar gori meli hoy gol. Aro ekhane ma. Ita ami sam mane ghorle goi thakbo aro. Bohut botor bohut beshi beya korise borokhon dibo. So joldi joldi ghorot goi thaku. So guys, eya bazar uthilo aro eti ami goi asu. Ma bhagor isin tuma. Sanghatik bhagor lagise ekdom pori bise. Ghori sori dikha ghori katilo ama dujoni obostha beya hoy bisor ghori kati meli. Hey guys, so Ghorahi Paluhi Aro Bhavisuki Aji Murjitu challenge video sile 1000 not jitu niki ma kiman kini lobo paro hetu asile video to challenge video aro aji ekhini bazar 1000 challenge video it is a bazar to mu mai koi re disa nohole ma mak kosilu jodi tumi mu loi nidia jale ma mak fancy bazar te area him buli kosu mane ine fani ke kosilu aro hosa ke no ko dei thui bam no ekane ine aro man demali korilu malakot aro baki etia moi aji 1000 not gal man shopping kori loi hisu aro আপোনালোক দেখাই আছে মানে আপোনালোক বিলিভে নহব যে ইমান ধুনিয়া ধুনিয়া 1000 ইমান গিতা বস্তু আহিব পারে বলি সো ফার্স্টতে মই আপোনালোক দেখাই আছো এটো মই এটা লৈছো এটা এটা ফ্রক হয় গরমত পিঠি বলে বহুত বেশি ভাল হয় কমফোর্টেবল হয় গরমত পিঠি বলে বহুত বেশি ভাল প্লাস কমফোর্টেবল হয় এটো এটা স্লিপলেস ফ্রক হয় এয়া সব আৰু এটো জাস্ট অনলি ৰুপিছ
200 আৰু মানে একদম মানে কি কম আৰু গৰমত মানে একদম পুৰা কমফৰ্টেবল মানে জাস্ট ওয়াও টাইপ মানে একদম পিনিও বহুত কমফৰ্টেবল পাব আৰু মানে একদম মানে এফোর্ডেবল প্ৰাইজত মই পুৰা ধুনিয়াকে পাই গৈছো আৰু ইয়া কালৰটো অকণমান মানে এস কালার টাইপ হয় আৰু এনেকুৱা মোৰ টাইপ নাছিলে কালাৰ আৰু মানে মানে সদায় কি হয় অলপ বেলেগ বেলেগ কালাৰ পিন্ধিব লাগে সদায় একেবিলাক কালাৰ পিন্ধি থাকিলে মানে ৰঙীন ৰঙীন যেন নালাগে মানে মানুহজনী সেইকাৰণে মানে সদায় বেলেগ বেলেগ কালাৰ পিন্ধি থাকিব লাগে আৰু সেইকাৰণে মই মানে চব মানে প্ৰায় প্ৰতিটো কালাৰেই মানে ট্ৰাই কৰি চাওঁ আৰু মানে ভাল লাগিলেতো লওঁৱেই আৰু কালাৰটো যদি ভাল লাগে আৰু ড্ৰেছটো যদি ভাল লাগে তেতিয়া লৈ লওঁ চ' এইটো হ'ল 200 অনলি 200 আৰু আপোনালোকে এইটো মই লওঁতে ভিডিঅ'টো দেখিছে চাগে আগৰ ক্লিপবিলাকত 200 কৈ আছিলে দোকানীয়ে আৰু ময়ো কৈ আছিলোঁ 200 বুলি চ' এইটো এটা ল'লোঁ তাৰপিছত আৰু এটা ল'লোঁ মই এইটো এইটো এটা শ্লিপলেছ টপ হয় আৰু বহুত বেছি ধুনীয়া হয় ইয়াৰ চব ইমানেই বেছি মৰম লগা নহয় টপটো এয়া চব এয়া এইটো শ্লিপলেছ টপ আৰু এইটোতো অনলি 200 মানে বিলিভ কৰিবলৈ টান হয় যে ইমান ধুনীয়া টপটোত কেনেকৈ ল'ব পাৰে মানে 200 হয়নে কিন্তু সঁচাকৈ এইটো একদম মই 200 দি আনিছোঁ তাৰপিছত আৰু এতিয়া নেক্সট হেৰি দেখাম মই আপোনালোকক এইটো দেখাই আছোঁ আপোনালোকক আৰু ভাবি আপোনালোকে নিজে মানে কি আৰু শ্বক হৈছে মোৰ মাই গড ইমান ধুনীয়া টপ ইমান কম দামতে আৰু নেক্সট হৈছে এইটো এটা খুবেই পাতলা আৰু কমফৰ্টেবল কাপোৰটো বহুত বেছি কমফৰ্টেবল হয় আৰু হাতটো দীঘল আছে বাৰু বাট হ'লেও গৰমত মানে ভালকৈ পিন্ধিব পৰা যাব আৰু এইটো ৰুপিছ হৈছে অনলি ফিফটি পঞ্চাছ টকা মানে বিশ্বাসেই নহয় ন 50 টকা আজিকালি একদম একোৱেই নাপায় মানে খোৱা বস্তুবিলাকে ইমান দাম কুৰকুৰি চিপছ এপেকেট হ'লেও 10 টকা 20 টকা সেনেকৈ হয় কিন্তু এয়া চাওক অনলি 50 টকাত মই ইমান ধুনীয়া টপ এটা পাইছোঁ এয়া বহুত ভাল লাগিছে মোৰ টপটো আৰু এয়া চাওক আৰু প্লাছ মানে চিম্পলো নহয় টপটো এয়া পুৰা ষ্টাইলিছো হয় আৰু এইবিলাক মানে কি আৰু ওচৰে পাঁজৰে দোকানত গ'লে মানে ক'ৰবাত বজাৰ চজাৰ গ'লে মিলিলে একদম পুৰা ধুনীয়াকৈ পিন্ধি যাব পাৰে একদম আৰামছে পুৰা তাৰপিছত আৰু নেক্সট দেখাইছোঁ আৰু আছে কিবা কিবি দেখাইছোঁ তাৰপিছত বাকী এইটোত ল'লে গাইজ এইটোতো 50 টকা আপোনালোকে বিলিভ কৰক 50 টকাত এটা মই ধুনীয়া ফ্ৰক পাইছোঁ এয়া চাওক ফ্ৰকটো কি ধুনীয়া হয় এয়া এইটো এয়া আৰু গৰমত যে বহুত ভাল লাগিব পিন্ধি পেলাই মানে একদম মানে বিশ্বাসেই নহয় ন 50 টকা মানে 50 টকাত পাইছোঁ মানে অ' মাই গড বিশ্বাসেই নহয় মানে তাৰপিছত আৰু আছে ৰ'ব ৰ'ব আৰু আছে আৰু এইটো মই কিনিছোঁ অনলি 100 টকাত মই ইমান ধুনীয়া ব্লেক টপ এইটো কিনিছোঁ আৰু ব্লেক টপটোতো চব হেৰিতেই যায় জিন্সৰ লগত যায় স্কাৰ্টৰ লগত যায় আৰু ব্লেক কিবা এটা পিন্ধি মন গ'লে মানে বেলেগ কালাৰ নিমিলিলেও এই ব্লেক টপটোকে পিন্ধি পেলাই যাওঁ মানে একো হেৰি নাথাকে আৰু মানে ভাল বেয়া বুলি একো কথা নাথাকে ভাল লাগিবই আৰু ব্লেক কালাৰ পিন্ধিলে মানে আৰু এইটো মই কিনিছোঁ অনলি 100 তাৰপিছত আৰু দেখাইছোঁ ৰ'ব আৰু দেখাইছোঁ নাযাব স্কিপ নকৰিব ৰ'ব দেই স্কিপ নকৰিব আৰু দেখাই আছোঁ পৰি গৈছেগৈ কাপোৰ তাৰপিছত মই এটা এইটো স্কাৰ্ট লৈছিলোঁ আপোনালোকক দেখাইছিলোঁ দোকানীজনেও কৈ আছিলে এইটো 150 তেনেকৈ কৈ আছিলে আৰু এইটো এটা স্কাৰ্ট ল'লোঁ ধুনীয়া একদম পুৰা গ্ৰীণ কালাৰ স্কাৰ্ট এইটো বহুত বেছি ধুনীয়া ঘৰতো পিন্ধিব পৰা যাব এনেই ওচৰে পাঁজৰে দোকানত তেনেকৈ ফুৰিব মেলিব পৰা যাব কেতিয়াবা যিহেতু গৰম দিনত অকণমান কমফৰ্টেবল কাপোৰ পিন্ধিলে মানে ভাল লাগে আৰু দিয়কচোন চ' এইটো এটা এইটো স্কাৰ্ট লৈ ল'লোঁ আৰু বেলেগ বেলেগ কালাৰ আছে পাই যাব আপোনালোকে ঢেৰ কালাৰ মুঠতে একদম পুৰা এই গৰম দিনকেইদিন গৰম দিন বুলিয়েই নহয় গৰম দিনৰ কালেকশ্যন আহিব ঠাণ্ডা দিনৰ কালেকশ্যন আহিব সেইকাৰণে ঘৰত বহি নাথাকি জল্দি শ্বপিং কৰিবলৈ আহক ফেঞ্চিত আৰু 1000-2000 একদম পুৰা ফুল ধামাকা মানে একদম পুৰা শ্বপিং কৰি লৈ যাওক যিটো নেকি একদম কম দামত সস্তা বস্তু পাব 50 টকীয়া 100 টকীয়া 200 টকীয়া যিটো নেকি বিলিভ এনেকৈ পাব আৰু প্লাছ মানে ইমান ধুনীয়া তাৰপৰা আৰু আছে ৰ'ব দেখাই আছোঁ আৰু আছে গাইছ আপোনালোকক দেখাইছোঁ আৰু এটা লৈছোঁ মই কুৰ্তা ইমানেই ধুনীয়া নহয় কুৰ্তাটো মানে এয়া চব একদম য়েল্ল' কালাৰ হয়
আৰু খুব বেছি ধুনিয়া কোমল হয় কাপোৰটো একদম পুৰা পিন্ধিলে বলে মানে গৰম দিনত পিন্ধিবলে বহুত বেছি কমফৰ্টেবল হ'ব আৰু ইয়াতে মানে এমব্ৰয়ডাৰী কৰা আছে আৰু এমব্ৰয়ডাৰী ব্লাক মানে ভাবিছ কিমান মানে অলপমান কষ্ট হয় ন এমব্ৰয়ডাৰী কৰিলে মানে এনেকৈ হাতে লাগি মেলিবলৈ কিন্তু ক'লো কি হিচাপত মানে 200 দিছে নহয় সঁচাকৈ দিয়ে ক'বলৈ আৰু মাজে মাজে এয়া এনেকৈ এনেকৈ অকণমান চুমকিও দি দিছে এনেকৈ কিন্তু বহুত বেছি ভাল লাগিছে আৰু য়েল্ল' কালাৰ মোৰ কুৰ্তা নাছিলে সেইকাৰণে ভাবিলোঁ য়েল্ল' কালাৰ এটা কুৰ্তি লৈ লওঁ আৰু এইটো মই এটা য়েল্ল' কালাৰ এয়া কুৰ্তা এটা লৈ ল'লোঁ আৰু এইটোত প্ৰাইচ হ'ল 200 তাৰপিছত আৰু কেইটামান বস্তু দেখাইছোঁ সেইকেইটা হৈছে হেয়াৰ এছচৰিজৰ হয় সেইকেইটা দেখাই আছোঁ আপোনালোকক সেইকেইটা হৈছে এইকেইটা এয়া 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 তিনডাল লৈছোঁ মূৰত এনেকৈ মাৰিবলৈ আৰু বহুত বেছি ভাল লাগে মোৰ আগত দুডালমান আছে আৰু ভাবি আছিলোঁ কেইডালমান লৈ ল'ম বুলি লাগে আৰু মানে মূৰত এনেকৈ মাৰিলে মানে কিবা এটা ভাল লাগে আৰু দেখিলে মানে চ' এয়া এডাল এডাল ল'লোঁ তাৰপিছত এডাল এডাল ল'লোঁ আৰু এইটো পিংক কালাৰ এডাল ল'লোঁ টোটেল তিনিডাল ল'লোঁ আৰু আৰু আপোনালোকে বিশ্বাস কৰিব এই তিনিডালত অকল 30 টকা হয় একদম 10 টকা 10 টকীয়া আৰু মই ভিডিঅ'টো দেখাই আছোঁ একদম ল'ৰা এটাই চৰি আছিলে 10 টকা 10 টকা 10 টকা সেইখন দোকানৰ পৰাই কিনিছোঁ এইটো 30 টকা তাৰপিছত আৰু এয়া হ'ল এটা কাণফুলি একদম সৰু চিম্পল কাণফুলি হয় মই বাৰু আপোনালোকক কৈছিলোঁ ডাঙৰ ডাঙৰ ইয়াৰিংছে পিন্ধো বুলি কিন্তু মানে পিন্ধো বুলি কৈছিলোঁ আপোনালোকক আগৰ ব্লগবিলাকত যিসকল মোৰ ৰেগুলাৰ ভিউৱাৰ্ছ হয় তেওঁলোকে জানে মই যে মানে ডাঙৰ ডাঙৰ ইয়াৰিংছ পিন্ধিবলৈ আনি ভাল পাওঁ কিন্তু মানে কি হয় কিছুমান ক্ষেত্ৰত এই এনেকুৱা সৰু সৰু টপ টাইপৰ লাগে কাণফুলি সেইকাৰণে এয়া কিনি ল'লোঁ এইটোতো 10 টকা 30 40 তাৰপিছত আৰু এইটোত হ'ল 50 এডাল ক্লাক্সাৰডাল ল'লোঁ 50 এই গোটেইখিনিত 50 টোটেল 1 2 3 4 5 পাঁচটা বস্তুত 50 টকা তাৰপিছত আৰু দুটা বস্তু আছে আৰু তোমাৰ কাণফুলিটো ভাবি জানেই আপোনালোকে কাণফুলি মই কিমান ভাল পাওঁ আৰু এই দুযোৰ কাণফুলি ল'লোঁ এইযোৰ কাণফুলিত লৈছে 20 টকা ইয়াত দেখাম আপোনালোকক বহুত ভাল লাগিছে ইয়াৰ চব মণি মণি আছে এয়া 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 এইযোৰ 20 টকা তাৰপিছত আৰু এযোৰ আছে আৰু এযোৰ এযোৰ লৈছোঁ ইয়া খুব ধুনীয়া মানে ভাল লাগিলে আৰু দেখি পেলাহেনি মই বোলো লৈ লওঁ আৰু 20 টকা চ' এই দুযোৰ কাণফুলি ল'লোঁ এই দুযোৰ কাণফুলিত 40 টকা চ' এতিয়া মোৰ টোটেল আজিৰ মোৰ 1000ৰ চেলেঞ্জ ভিডিঅ'টোত মোৰ প্ৰায় টোটেল খৰচ হ'ল 1040 চ' সেয়াই আৰু বাকী আজি চব মায়ে কিনি দিলে আৰু আপোনালোকক কৈছোঁৱেই মায়ে কিনি দিলে বুলি এইখিনি আৰু এটা মই বস্তু লৈছিলোঁ সেইটো দেখাইছিলোঁ আপোনালোকক এইটো গোল্ডৰ এটা লৈছিলোঁ যে হেৰিৰ পৰা ল'লোঁ মই চপাৰ্চ পইণ্ট এছ বি ৰোড ফেঞ্চি বজাৰ এছ পি জুৱেলাৰ্ছৰ পৰা মই আপোনালোকক কৈছিলোঁৱে যে মোৰ এইপাত কাণফুলি আৰু এইপাত কাণফুলি মই এনেকৈ বেলেগ বেলেগকৈ পিন্ধি আছিলোঁ কাৰণ এইপাত কাণফুলি ঠিকেই আছিলে বাৰু কিন্তু এইপাত কাণফুলি মানে অকণমান নট এটা ঢিলা হৈ আছিলে সেইকাৰণে মই সেইটো খুলি ৰাখিছোঁ আৰু বাই চান্স কেতিয়াবা সেইটো হৈও পৰিব পাৰে সেইকাৰণে ৰিক্স লোৱা নাই সেইকাৰণে বেলেগ এযোৰ পিন্ধি আছোঁ এইটো কিনাযোৰ পিন্ধি আছিলোঁ আৰু সেই তেনেকৈ মানে কি আৰু বেলেগ বেলেগ পিন্ধি থাকিলে মানে ভালো নেদেখায় ন সেইকাৰণে আজি গৈ পেলাই কিনি ল'লোঁগৈ মই আৰু এইটো বহুত মাষ্ট ইম্পৰ্টেণ্ট আছিলে মোৰ এইটো বস্তুটো চ' আপোনালোকক মই একবাৰ দেখাই দিওঁ একদম মানে হেৰি টাইপৰ লৈছোঁ তাৰৱালি বুলি যে কয় যে একদম পুৰা পাতলা মিহি টাইপত লৈছোঁ মানে এইটো বস্তুটো মই এইয়া দেখিছেনে বাৰু ভালকৈ এইটো এয়া আৰু এই দেখাই দিছোঁ দেই ভালকৈ এইটো পাত ল'লোঁ চ' সেয়াই আৰু ইয়াৰ দামটো নকওঁ আৰু কিবা ল'লে আৰু ছামথিং চ' এইটো ল'লোঁ আৰু মানে কি হয় মোৰ গোল্ডৰে পিন্ধিব লাগে মানে মানে এনেই তলৰ কাণখনত মানে তলত মানে মোৰ যি টি চলি যায় গোল্ড বা কিনা মই যি টি পিন্ধিব পাৰোঁ কিন্তু মই ওপৰৰ যিটো পিয়াৰচিং কৰা আছে সেইটোত মই যদি কিনা পিন্ধোঁ মোৰ কাণখন অকণমান অকণমান গেলে এইটো চাইডে এইটো যে কিনাটো যে পিন্ধিছোঁ অকণমান অকণমান গেলিছে মানে সেইকাৰণে মাষ্ট বি মানে গোল্ড পিন্ধিব লাগিব আৰু ভাবি আছিলোঁ ল'ম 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 বুলি চ' আজি এইটো লৈ ল'লোঁ আৰু আপোনালোকক দেখাইছিলোঁ এ টি এমত সোমোৱা সেইটো সেইটো আচলতে মই ল'ম ল'ম বুলি ভাবি আছিলোঁহে হয় কিন্তু লওঁ নলওঁ এনেকুৱা ভাবি আছিলোঁ মানে ভাবিছিলোঁ যে আজি নলওঁ নেকি বুলি ভাবিছিলোঁ কিন্তু সদায়তো অহা যোৱা কৰি থকা নহয় ন সেইকাৰণে আহোঁতে লৈ ল'লোঁ আৰু ইমান পইচা মই নিয়া নাছিলোঁ যিটো নেকি যে মই সেইটো ল'ম বুলি যে গোল্ডৰ সেই কাণফুলিটো ল'ম বুলি মই ইমান পইচা নিয়া নাছিলোঁ সেইকাৰণে আকৌ এ টি এমত সোমাই আকৌ পইচা উলিয়াই লৈছোঁ সেয়াই আৰু বাকী এইখিনি মায়ে শ্বপিং কৰিলে মা মা থেংক ইউ নহ'লে কৈছিলোঁ এইফালে ৰখি আছে এতিয়া নোলাই কেমেৰা ফটো কৈছিলোঁ ফেঞ্চিত ৰখি ৰখাই দিম ফেঞ্চিত এইটো যাম বুলি কৈছিলোঁ চ
So, আৰু যি কি নহওক ইদালে আজি এটো ব্লগ এন্ড কৰিছো হোপ আপোনালোকে ভাল পাব আৰু আপোনালোকে জলদি জলদি সে পুৰা সামাৰ কালেকচন আহিছে একদম পুৰা ধামিয়া কে দার মানে জি মন যায় তাকে পাব তাকো একদম কম কম দামত একদম আহিব শপিং কৰিব তেহলে মই আজিলে এটো ভিডিও ইয়াতে এন্ড কৰিছো আৰু ব্লগটো চাই কেনেকা পালে কমেন্ট কৰি জনাব লাইক কৰিব শেয়ার কৰিব কমেন্ট কৰিব আৰু জি হকল মোৰ চেনেলটোলৈ নতুনকৈ ভিজিট কৰিছে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ আৰু জি হকল আগৰ পৰা সাবস্ক্রাইব কৰি ৰাখিছে তেওঁলোকক তো বহুত বহুত ধন্যবাদ আৰু ইয়াসাক মই পুৰা ড্ৰেছে চেঞ্জ কৰাই নাই ভাবিলো ভয়কিটা বস্তুকিটা দেখালো তাৰপিছত লাহে ধীৰে চেঞ্জ কৰি লম আৰু এতিয়া প্ৰায় টাইম 8:30 বাজিলে তালে আজিলৈ গাইজ আহিছোঁ বাই বাই আৰু নতুন এটা ব্লগ লৈ জলদি আহি আছোঁ।